গাইস প্রথমতে আমার ইউটিউব চ্যানেল বিশালের বিশেষ ব্লগলে সকলকে স্বাগত জানাইছো। আর মানে আজি আমি গৈছো মানে সত্যবাদী হবা হবালয়, আর আজি হইছে সত্যবাদী হবার দ্বিতীয় দিন। আর মানে আজি হোম, আর ইটা আমি গৈছো আপনাদের ভিডিওতে সকলকে চাই থাকুক আর কেনকা কি আপনাদের দেখাইছো তো বলা। আজি ভিডিওটো আমি দেরি নকরি আরম্ভ করো। আর ইটা আমি গৈছো, আর ইয়া দেখিছে আপনাদের এনেকৈ মানে পোস্টারও মারিছে, আর আপনাদের গেট মই আগত আগৰ ভিডিঅ'ত দেখাইছোঁ, আৰু বেছি দেখাই নাথাকোঁ। আৰু ইয়াত দেখিছে আপোনালোকে, আৰু এতিয়া আমি মানে গৈছোঁ সবাৰ খোলালৈ বুলি। আৰু এনেকৈ মানে সবাত আহি মানে ফাৰ্ষ্ট আমি মানে ধূপটো জ্বলাই লৈছোঁ। দেখিছে আপোনালোকে এনেকৈ মানে সকলোৱে চাকি বন্তি জ্বলাইছে, আৰু আমিও জ্বলাই ল'লোঁ এনেকৈ ধূপ চুপ। আৰু ইয়াৰ মন্দিৰৰ ভিতৰত আপোনালোকে মানুহ দেখিছে নেকি, ভিতৰে যাবাই নোৱাৰি। আৰু আপোনালোকক ভিতৰে যাই মই দেখাই আছোঁ অলপ হ'লেও। আৰু এনেকৈ মানে মই এতিয়া ফটা চটা লৈ লওঁ, দেখিছে আপোনালোকে। আৰু বাহিৰত আপোনালোকে মানুহ দেখিছে নে, এই চাকচুক কিমান মানুহ, একদম হাজাৰ হাজাৰ মানুহে দেখিছে। আৰু এতিয়া মই মন্দিৰত ভিতৰত গৈ আপোনালোকক দেখাই আছোঁ কেনেকুৱা, মানে ভিতৰত যাবাই নোৱাৰি, মানুহে মানুহ দেখিছে না, সেয়া চক মানে গোসাঁইকেইটা এনেকৈ মানে থৈ দিছে, দেখিছে আপোনালোকে। আৰু মানে অসমৰ বিভিন্ন ঠাইৰ পৰা ইয়ালৈ মানে মানুহ আহে, আৰু ইয়াত দেখিছে সকলোৱে মানে মন্দিৰৰ ভিতৰত এনেকৈ সেৱা জনাই আছে। আৰু মানে আপোনালোকক বাহিৰত মই দেখাই আছোঁ কেনেকুৱা, আৰু ইয়াৰ বাহিৰত আপোনালোকে দেখিছে। আৰু এইটো হৈছে মন্দিৰটো, মন্দিৰৰ বাহিৰত এয়া দেখিছে সকলোৱে এনেকৈ মানে পূজা মানে চাকি বন্তি জ্বলাই আছে, আৰু সকলোৱে আহিব। আৰু যে এই চেনীবিলাক দেখিছে, এই চেনী মানে 30 বস্তা চেনী আছে, আৰু মানে 80 কুইণ্টল মানে বুট আছে, আৰু মানে 108 গৰাকী পুৰোহিতৰ দ্বাৰা মানে হোমযজ্ঞ হ'ব দুপৰীয়া। আৰু ইয়াত দেখিছে আপোনালোকে ইয়াৰ বুট দেখিছে আপোনালোকে পূৰা একদম বুট 80 কুইণ্টল বুট। আৰু মানে ইয়াত দেখিছে আপোনালোকে এনেকৈ মানে চেনীও দেই মানুহবিলাক, আৰু ইয়াত দেখিছে আপোনালোকে চেনীবিলাক এনেকৈ মানে থৈ দিছে বস্তাত ভৰাই ভৰাই, ইয়াত দেখিছে আপোনালোকে। আৰু ইয়াত দেখিছে এনেকৈ মানে সকলোৱে ফটা আৰু নিৰ্মালি লৈছে। আৰু আজি দ্বিতীয় দিন, আৰু মানে সভা 9 দিন হ'ব, ইয়াত দেখিছে আপোনালোকে। আৰু মানে অলপ আমি এতিয়া ভিতৰলৈ আহিছোঁ, আৰু মানে ধুনীয়াকৈ বাৰু সভাৰ ধুনীয়া এটা ভিডিঅ' আহিব। আৰু এনেই মানে অলপ মানে আহিছোঁ, আৰু ইয়াত দেখিছে আপোনালোকে আৰু দোকানবিলাক মানে বনোৱা হৈছে, দেখিছে ইয়াৰ চক আপোনালোকে পূৰা একদম আমি অলপমান মানে ঘূৰিছোঁ। আৰু ইয়াত দেখিছে আপোনালোকে আৰু এনেকৈ এতিয়া দুপৰীয়া আপোনালোকে দেখিছে নাম প্ৰসংগ চলিছে। আৰু মই আপোনালোকক ওপৰৰ পৰা দেখুৱাইছোঁ কিমান মানুহ দেখিছে না গাইছ, আৰু মানে আপোনালোকক মানে গোটেই সত্ৰীয়া এখন মানে দেখে শেষৰ মানুহ ৰৈ আছক আপোনালোকে পূৰা একদম মানুহে মানুহ একদম অকৈ চিনি নাপায় মানে। আৰু ইয়াৰ মানে নাম চাম হৈ গ'ল, আৰু এতিয়া মানে বুট দিব, ইয়াৰ দেখিছে আপোনালোকে এনেকৈ মানে প্ৰসাদ দিব, আৰু এনেকৈ মানে সকলোৱে মানে এনেকৈ প্ৰসাদ লৈছে। আৰু মানুহ চকচু গাইছ কিমান মানুহ, আৰু এইটো মন্দিৰ, আৰু এতিয়া মানে প্ৰসাদ দিছে, আৰু এতিয়া মানে প্ৰসাদ চকাত লৈ মানে ঘৰত যাব লাগে, আৰু ইয়াৰ চক আপোনালোকে। আৰু আজিৰ ভিডিঅ'টো এইখিনি আছিল, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ আজিলৈ, বাবে আৰু সবাৰ ধুনীয়া ভিডিঅ' আহিছে আজিলৈ।